Hello everyone, নমস্কাৰ হল মই পুনৰবাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালো মোৰ অন্য এটি নতুন ভিডিঅ'ত। আজি মই কি বনাবলৈ গৈ আছো তাকে ভিডিঅ'টি শ্বেয়াৰ কৰিলো আপোনালোকৰ মাজত। তেতিয়াহ'লে বলক দেৰি নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰো। এয়া ৰাতিপুৱাই হাজবেণ্ডে গৈ মাছ আনি দিলে। এয়া মিছা মাছ বাচিবলৈ লৈছোঁ। এফালে আছে পুঠি মাছ আৰু টিঙৰা মাছ মিক্স। এই মাছখিনি মই বাচি লওঁ। এয়া মিছা মাছখিনি চাওকচোন, ইমান যে ডাঙৰ ডাঙৰ, একে দেখিয়ে ভাল লাগি গৈছে মোৰ। এতিয়া মই মিছা মাছখিনি প্ৰথমতে বাচিবলৈ ষ্টাৰ্ট কৰি দিছোঁ, এটা এটাকৈ। এনেদৰে ডাঙৰ ডাঙৰ মিছা মাছবোৰৰ গোটেইখিনি বাকলি ধুনীয়াকৈ এৰুৱাব পাৰি, কিন্তু মই বাকলি গোটেইখিনি এৰুৱা নাই, মাত্ৰ মাথা ছাইডৰ বাকলিখিনি এৰুৱাই লৈছোঁ আৰু ইয়াৰে ভৰি চৰিবোৰ কাটি লৈছোঁ। তাৰপিছতে ওপৰৰ পিঠিখন কাটি, ইয়াতে অকণমান লেতেৰা থাকে সেইখিনি কেঁচিৰে কাটি দি পিঠিৰ ভাগটো মই লেতেৰাখিনি উলিয়াই এনেদৰে চফা কৰি দিছোঁ। মিছা মাছৰ মাথাৰ অংশটো খাই মোৰ বেছি ভাল লাগে, সেইকাৰণে মই পেলাই দিয়া নাই, পৰিষ্কাৰকৈ চাফা কৰি লৈছোঁ। এতিয়া মোৰ মিছা মাছবোৰ এটা এটাকৈ বাছি লোৱা হৈ গ'ল। মিছা মাছখিনি বাছি লোৱা হোৱাৰ পিছত মই এইখিনি পৰিষ্কাৰকৈ ধুই মিছা মাছখিনি মই নিমখ হালধি লগাই ধুনীয়াকৈ ফ্ৰিজত ভৰাই ৰাখিলোঁ, কাৰণ মোৰ এতিয়া পুঠি মাছ আৰু টিঙৰা মাছখিনি বাচিবলৈ আছে। সেইখিনি বচাত বহুত সময় লাগিব, গতিকে মই এইখিনি মিছা মাছখিনি পৰিষ্কাৰকৈ ধুই পখালি নিমখ হালধি লগাই ফ্ৰিজত ভৰাই ৰাখিলোঁ। এতিয়া মই এই পুঠি আৰু টিঙৰা মাছখিনিও বাছি ল'লোঁ। ইয়াত দেখিবলৈ পাইছে, এইখিনি বাছোঁতে মোৰ আধা ঘণ্টা বেছি সময় লাগি গ'ল আৰু এইখিনিও পৰিষ্কাৰকৈ ধুই লৈ মই নিমখ হালধি এতিয়া লগাই ল'লোঁ। এতিয়া বনাবলৈ ষ্টাৰ্ট কৰোঁ বলক। আজি বহুত টেষ্টি খানা বনাবলৈ গৈ আছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব দেই। আজি বনাবলৈ গৈ আছোঁ মিছা মাছ মটৰেৰে। বহুত টেষ্টি লাগে, এনেকৈ এবাৰ বনাই খাই চাবচোন আপোনালোকে। গতিকে বনাই খাই চাবৰ কাৰণে ৰেচিপিটো শেষলৈকে চাব লাগিব আপোনালোকে, নহয় জানো? আৰু লগতে পুঠি মাছ মই পিঁয়াজৰ পাতেৰে ভাজিম। এতিয়া মই মটৰখিনি গুচাই আছোঁ। যিমান পৰিমাণৰ মোক লাগিব সিমান পৰিমাণত মই মটৰখিনি এতিয়া ধুনীয়াকৈ গুচাই লৈছোঁ। এয়া এতিয়া হৈ গ'ল মোৰ মটৰখিনি গুচাই। এতিয়া মই পিঁয়াজৰ পাত এইখিনি উলিয়াই লৈছোঁ আৰু যিহেতু বিলাহীও লাগিব, গতিকে 2টা বিলাহী লৈ লৈছোঁ। আৰু মই এটা আলুও দিম। আলুটো স্কিপ কৰিব পাৰে যিসকলে আলু বেয়া পায় তেওঁলোকে, যিহেতু হাজবেণ্ডক আলু লাগেই সেইকাৰণে মই আলু এটা দিম। আলুখিনি কাটি হোৱাৰ পিছত মই এতিয়া বিলাহী 2টা কাটিবলৈ লৈছোঁ। বিলাহীৰ গুটিবোৰ মই পেলাই দিছোঁ, যিসকলে গুটি খায় তেওঁলোকে দি দিব পাৰে। আৰু এতিয়া মই বিলাহী 2টা পেষ্ট কৰি ল'ম। এতিয়া মোৰ বিলাহীৰ পেষ্টখিনিও হৈ গ'ল ৰেডি। এতিয়া গেছটো লগাই কেৰাহীটো পাতি দিছোঁ। কেৰাহীটো গৰম হোৱাত দিলোঁ মিঠাতেল পৰিমাণ মতে। এতিয়া মই প্ৰথমতে ভাজি আছোঁ পুঠি মাছখিনি পিঁয়াজৰ পাতেৰে চিম্পুলকৈ ভাজিম, যিহেতু এইখিনি প্ৰথমে ভাজি লৈছোঁ। পুঠি মাছ ভজাখিনিত বিশেষ একো মছলা ব্যৱহাৰ নকৰোঁ, মাত্ৰ পিঁয়াজৰ পাত, কেঁচা জলকীয়া লগতে নিমখ আৰু হালধি দিছোঁ। যিহেতু ঠাণ্ডাৰ দিন, পিঁয়াজৰ পাত এতিয়া বহুত ওলাইছে। এনেদৰে সৰু মাছ পিঁয়াজৰ পাতেৰে ভাজি খাই বৰ ভাল লাগে। যিসকলে খাই পোৱা নাই এবাৰ খাই চাবচোন, এনেদৰে পিঁয়াজৰ পাতেৰে সৰু মাছ ভাজি। এয়া মোৰ ভাজিখন হৈ গ'ল ৰেডি। এতিয়া মই বনাম মিছা মাছখন। প্ৰথমতে মিছা মাছখিনি মই এতিয়া ফ্ৰাই কৰি ল'ম। মই আৰু বেলেগ কেৰাহী ব্যৱহাৰ নকৰোঁ, এটা কেৰাহীতে বনাম, হৈ যাব। পুঠি মাছখন শুকান ভাজিছিলোঁহে, গতিকে পুঠি মাছ ভজাখন প্লেট এখনত উলিয়াই ল'লোঁ। তাৰপিছত তেল দি পুনৰ মই এতিয়া মিছা মাছখিনি ৰঙাকৈ ধুনীয়াকৈ ভাজি ল'ম। এয়া এতিয়া মোৰ মিছা মাছখিনিও ভাজি লোৱা হৈ গ'ল। ইমান যে ফেনাইছে দেখিছেনে, মাছখিনিৰ বৰ তেল আছিলে। এয়া চাওকচোন কি ধুনীয়াকৈ ৰঙাকৈ ফ্ৰাই কৰিলোঁ মই, দেখিয়ে খাওঁ লগা নাইনে বাৰু? এতিয়া পুনৰ মিছা মাছ ভাজি ৰৈ যোৱা তেলখিনিতে মই এটা যে আলু কাটি লৈছিলোঁ সেইখিনি ভাজি ল'ম।
আলুখিনি এবাৰ ঢাকনি লগাই দিয়াৰ পিছতে এইখিনিও সিজি গৈছে। গতিকে মই এতিয়া আলুখিনি কেৰাহীটোৰ পৰা উঠাই ল'লোঁ। কেৰাহীটোত ৰৈ যোৱা তেলখিনিতে মই এতিয়া মিছা মাছৰ কাৰীখন বনাম। প্ৰথমতে দিলোঁ মই গোটা গৰম মছলা, তাৰপিছতে আদা বটা, লগতে এখিলা তেজপাত, পিঁয়াজ কটা, হালধি পাউডাৰ দি এই মছলাখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। এইখিনি ভাজি লোৱা হোৱাৰ পিছতে মই পেষ্ট কৰি ৰখা বিলাহী দুটা ইয়াতে এড কৰি দিলোঁ। বিলাহী দিয়াৰ পিছত উৰাই ঘূৰাই মই 3 মিনিটমান সময় ধুনীয়াকৈ ভাজি ল'লোঁ। বিলাহীখিনি অকণমান সিজি যোৱাকৈ। তাৰপিছতে ইয়াতে এড কৰিলোঁ মটৰ দিয়াৰ পিছত সোৱাদমতে দিলোঁ নিমখ, তাৰপিছতে দিলোঁ ভাজি ৰখা আলু 2 পিচ। আলু 2 পিচ দিয়াৰ পিছতে পৰিমাণ মতে দিলোঁ পানী দিয়াৰ পিছত ঢাকনি লগাই দিলোঁ উতল আহিবৰ কাৰণে। উতল অহা গম পোৱাৰ পিছতে ঢাকনিখন খুলি ধুনীয়াকৈ ৰঙাকৈ ভাজি ৰখা মিছা মাছ এটা এটাকৈ মই কেৰাহীত দি দিলোঁ। এয়া চাওকচোন, মাছখিনি দিয়াৰ লগে লগে চব্জিখন কি ধুনীয়া দেখিছে। লগতে মই কাটি ৰখা 2টা কেঁচা জলকীয়া এড কৰিলোঁ। জলকীয়াৰ পৰিমাণটো যিমান খাই নিজৰ মতে বেছিকৈ দি ল'ব পাৰে। আমি জলকীয়া খুবেই কম খাওঁ, সেইকাৰণে জলকীয়া মাত্ৰ 2টা দিছোঁ। তাৰপিছতে 6 মিনিটমান উতল অহাৰ পিছতে ধনিয়া পাত দি দিলোঁ। তাৰপিছত ঢালি ল'লোঁ। এয়া মোৰ মিছা মাছৰ কাৰীখন ৰেডি। খাবলৈ যে ইমানেই বেছি টেষ্টি হয় নহয়, এবাৰ বনাই খাই চাব মাত্ৰ। ইয়াৰে সোৱাদটো কেতিয়াও পাহৰিব নোৱাৰিব। পিছে মই এতিয়া ৰ'ব পৰা নাই আৰু এই তৰকাৰীখন দেখি। এতিয়া ধুনীয়াকৈ ভাত বাঢ়ি লৈছোঁ আৰু মিছা মাছখিনি কাঁহীৰ ছাইডতে লৈ লৈছোঁ। হাজবেণ্ডক দিলোঁ প্ৰথমতে, এতিয়া মই খাবলৈ ষ্টাৰ্ট কৰিছোঁ। বহুতে বেছি টেষ্টি হৈছিল খাবলৈ। তৰকাৰীখন দেখি চাগে আপোনালোকেও অনুমান কৰিব পাৰিছে। পিছে ৰেচিপিটো কেনে লাগিল লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মিছা মাছ মোৰ এনেই প্ৰিয়, তাতে এনেদৰে ইমান টেষ্টিকৈ বনাই লৈছোঁ, ৰ'ব পৰা নাই। একদম পূৰা খাইছোঁ। তো মই এতিয়া ধুনীয়াকৈ খাওঁ দেই। আজিৰ ভিডিঅ'টোত ইমানেই আছিল। বাই বাই।